বন্ধুসকল, এই অনুসূচিত জাতিৰ একতাৰ এনাজৰি এজন ব্যক্তি যদি প্ৰগ্ৰামী হয় তেতিয়াহ'লে সকলো ৰাইজ জাতি বৰ্ণ নিৰ্বিশেষে সকলো ওলাই আহে। ওলাই আহি তেখেতৰ সৎকাৰটো সমাজৰ নীতি নিয়মৰ মাজেৰে কৰে। এয়া হৈছে মোৰ পিতৃ সাগৰ দাসৰ একালৰ বাল্যৰ বন্ধু এয়া ভুৰলাকন্তি আমাৰ মাজৰ পৰা হেৰাই গৈছিল। পুৱা কৈছিলোঁ যে আমাৰ মাজত ভুৰলাকন্তি শয্যাগত হৈ আছিল, এয়া ভুৰলাকন্তি আমাৰ মাজৰ পৰা হেৰাই গৈছে। মোৰ দেউতাৰ একমাত্ৰ বন্ধু আছিল মাটিৰ মানুহ, ভুৰলাকন্তি আছিল মাটিৰ মানুহ, এয়া ভুৰলাকন্তি সত্ৰৰ কাৰণে অন্তিম শয়নত তেওঁক মাহ হালধিয়ে নোৱাই সমাজৰ ভক্তসকল আহিছে তেখেতক। অন্তিম শয়নত ভুৰলাকন্তি গম পাইছে। বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পূব দিশত আছে কুৰাবাহী অঞ্চল। কুৰাবাহী অঞ্চলৰ বিশেষকৈ এইখন বৰবিল পথাৰ, এই বৰবিল পথাৰতেই বিভিন্ন ধৰণৰ আগতে প্ৰজাতি চৰাইৰ পৰা মাছৰ পৰা আদি কৰি বিভিন্ন প্ৰজাতিৰ চৰাই বিভিন্ন থলুৱা মাছ পোৱা যায়। বৰ্তমান বৰবিলৰ ধাননি পথাৰ, ধাননি পথাৰ, এই ধাননি পথাৰতেই তেখেতৰ পৈতৃক সম্পত্তি এক অংশত তেওঁ সৎকাৰ কৰা হৈছে। ইয়াৰ গাঁৱৰ ব্যক্তিসকলে বিশেষকৈ এই সৎকাৰ কাৰ্য নিজৰ নিজৰ ভূমিত কৰে, কাৰণ মাটিৰ মানুহ, ভুৰলাকন্তি আছিলে মাটিৰ মানুহ, কাৰণ আমাৰ দেউতাও আছিলে মাটিৰ মানুহ, একেলগে মৃদংগ বজাইছিলে। আমি সৰুকালত দেখিছিলোঁ ভুৰলাকন্তিৰ নেতৃত্বত এটা মৃদংগৰ পাৰ্টি আছিল, সেই মৃদংগ পাৰ্টিয়ে সকলোকে আলোকিত কৰিছিল। তেওঁ শিল্পী আছিল আৰু বহুত ঠাণ্ডা প্ৰকৃতি আছিল, মানুহৰ লগত কাজিয়া পোচাল কৰিব পৰা নাছিলে, হাই কাজিয়া কৰা নাছিলে, মাটিৰ মানুহ, বিশেষকৈ মাটিৰ মানুহ। আমি সৰুকালৰ পৰা ইয়াৰ জন্মগ্ৰহণ কৰিছিলোঁ যদিও মোৰ দেউতাৰ লগতে ভুৰলাকন্তিকো দেখিছিলোঁ। মাটিৰ মানুহ এনেধৰণৰ ব্যক্তি সমাজত বিৰল। আজিকালি আপোনালোকে হয়তো অনুভৱ কৰিব, চাই থাকক ভিডিঅ'টো, যদি আপুনি মানৱতাৰ খাতিৰত যদি ভাল পাইছে লাইক কৰিব পাৰে, আপোনাৰ বন্ধুসকললৈ শ্বেয়াৰ কৰিব পাৰে, যদি আপুনি এই ভিডিঅ'টো গ্ৰহণযোগ্য বুলি অনুভৱ কৰিলে ছাবস্ক্ৰাইব কৰিব পাৰে। আমি সকলোকে জনাই গৈছোঁ যে আমাৰ উঠি অহা প্ৰজন্মই হয়তো এয়া কি কৰ্ম কৰিছে পথাৰৰ মাজত বাঁহ কাট কাট কি নাজানিব, উঠি অহা প্ৰজন্মই যাতে এই ভিডিঅ'টো চাই অন্ততঃ এটা শিক্ষা গ্ৰহণ কৰে যে মানুহ মৃত্যু হ'লে, স্বৰ্গগামী হ'লে এনেধৰণৰ সকলো ব্যক্তি ওলাই আহে সৎকাৰ কৰিবলৈ, তেওঁ সৎপ্ৰতি জ্ঞাপন কৰিবলৈ আৰু পৰিয়ালক উদ্ধাৰ কৰিবলৈ। এয়া এটা জ্বলন্ত উদাহৰণ। আমাৰ অনুসূচিত জাতিৰ ব্যক্তিসকলে একতা দলৰে এনাজৰিয়ে যে আছে তাৰ প্ৰমাণ দিছোঁ, কাৰণ ছবিয়ে মিছা কথা নকয়, ছবিয়ে সদায় সঁচা কথা কয়। এই ছবিখন দেখিলে আপুনিও অনুভৱ কৰিব যে অনুসূচিত জাতিৰ একতাৰ জৰীডাল কিমান কঠিন। এয়া শিক্ষয়ন, এয়া পুত্ৰ আছে, গাঁৱৰ বয়বৃদ্ধসকল ওলাই আহিছে, এয়াই হৈছে অনুসূচিত জাতি। আৰু এটা বৰ লক্ষণীয় কথা যে ইয়াৰ পিতৃ মাতৃসকলে এই সৎকৰ্ম সৎকাৰ কৰিবলৈ ওলাই আহিছে, কিন্তু কণ কণ শিশু কিছুমানে লাইন কৰি চাই আছে যে এইয়া কি আছে, এইয়া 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 হ'ল শিশু, এয়া আমাৰ দেশৰ প্ৰজন্ম, দেশৰ নাগৰিক, দেশৰ সম্পদ বুলি ক'লে আমি ভুল কৰা নহ'ব। এই শিশুসকল দেখিছে এইয়া এইয়া এইয়া, এই শিশুসকল হৈছে আমাৰ দেশৰ সম্পদ, দেশৰ নাগৰিক আৰু দেশৰ ভৱিষ্যত গঢ়োতা, আমাৰ দেশ গঢ়োতা। এই কন্তিদেৱৰ সৎকাৰ কাৰ্যত তোমালোকৰ ভয় লাগিছে নেকি? আমাৰ আগতে কি কয়, মানুহ মৰিলে দেখিলে ভয় লাগে, তোমাক ভয় লাগিছে নি? হা, অঁ, তই ককাক কেনেকৈ পাইছিলা? হা, পাইছিলা? ককাই মানুহ লগত কাজিয়া কৰিছিলে নেকি? হা, ককা বৰ ঠাণ্ডা আছিলে না, তোমালোক ককাৰ নিচিনা হ'ব লাগিব। হা, ককা কিমান ঠাণ্ডা আছিলে, কাৰো লগত কাজিয়া নকৰে, হয় নাই? হা, কাজিয়া কৰিবা নেকি? আৰু ককায়ে কি কৈছে, ডাঙৰ মানুহক মা দেউতাহঁতক সেৱা কৰিবলৈ কৈছিল, তোমালোকক সেৱা কৰিবা। ধন্যবাদ বন্ধুসকল। চাই আছে যে আমাৰ এই সৎকাৰ কাৰ্যত পিতৃ মাতৃ আৰু দেশৰ
নাগৰিকসকল দেশৰ ভৱিষ্যত বহুতা শিশুসকলৰ যি উৎসাহ উদ্দীপনা এই দেখি এই ছবিয়ে ক'ব আপোনাক শিক্ষা দিব যে নৱপ্ৰজন্মই শিশুসকলে যাতে সাহসিকতা হয় আমাৰ দৰে ব্যক্তিসকল প্ৰগ্ৰামী হ'লে তেখেতসকলেও যে দায়িত্বভাৰ ল'ব দেশৰ নাগৰিক দেশৰ ভৱিষ্যত দেশৰ সম্পদ বুলি ক'লে শিশুসকলক বহলাই কোৱা নহয় ভিডিঅ'টো চাই থাকক লাইক কৰক আপোনাৰ বন্ধুসকলে শ্বেয়াৰ কৰক ধন্যবাদ নমস্কাৰ।